নমস্কাৰ। আজি আমি বৌলাৰ পৰা গোলাঘাট ৰাইড যাম বুলি ভাবিছোঁ, আপোনালোকে আশীৰ্বাদ কৰিব। নতুন বছৰৰ সকলোকে শুভকামনা থাকিল। আশা কৰোঁ আপোনালোকে ব্লগবোৰ চাই ভাল পাব। আৰু সাজিত, আমি গোলাঘাট ফেমিলিৰ তৰফৰ পৰা প্ৰত্যেকটো সপ্তাহে এটা এটা ব্লগ দি যাম বুলি ভাবিছোঁ, আপোনালোকে আশীৰ্বাদ কৰিব। আৰু আজি আমি এই ৰাইডত যাম বুলি চাইকেল ঠিক কৰি লৈছোঁ, আৰু লগৰ দুটা চাইকেল আছে, আগফালে যাম আৰু। এতিয়া আমি বৌলাৰ পৰা গোলাঘাট চাইকেলৰ ৰাইড যাম বুলি ভাবিছোঁ। যোৱাৰ আগত মা আশীৰ্বাদটো মেইন, সেইকাৰণে মা আশীৰ্বাদটো অকল লৈ লওঁ। আমি ৰাইডত তোমাৰ আঠখিলীয়া পালোহি, এতিয়া গোলাঘাট যাব লাগিব। এতিয়া আঠখিলীয়াৰ পৰা গোলাঘাটলৈ 20 কিলোমিটাৰমান হ'ব। তাকে আমি তিনিটাই আহিলোঁ চাইকেল লৈ আছো। ভাল লাগিছে তেতিয়াহ'লে? ভাল লাগিছে। আঠ চাপচেটো ঠেৰেঙা দি দিছে একদম। ৰাতিপুৱা আমি কেইটাত ওলাই আহিলোঁ? 4:30 আমি বৌলাৰ পৰা ওলাই আহিছোঁ। এতিয়া আপোনালোকৰ বাকী ভিডিঅ'বোৰ দেখাম কেনেকুৱা কি হয়। আহক পৰা আহোঁতে আহোঁতে তোমাৰ এতিয়া হালিকিহাত পালোহি, আৰু আহোঁতে আহি থাকোঁতে ৰাইডটো ভালকৈ দিব পৰা নাই, তাৰ কাৰণে ক্ষমা কৰিব। কাৰণ কুঁৱলী দেখিছে কিমান কুঁৱলী আছে, বৈ আছে, সেইকাৰণে ভালকৈ দিব পৰা নাই, দোকানত বেয়া নাপাব। আৰু হালিকিহাটৰ পৰা গোলাঘাটলৈ বৰ বেছি এটা দূৰ নহয়, 16-17 কিলোমিটাৰমান হ'ব। আমি তাকে 13-14 কিলোমিটাৰমান আহিলোঁ ন, আৰু ইয়াৰ পৰা 16-17 কিলোমিটাৰমান আৰু ৰাইড যাব লাগিব। আমি আহোঁতে আহোঁতে তোমাৰ এতিয়া হালিকিহাট পালোহি। আমি তিনিটা ৰাইডত প্ৰথমবাৰ জাৰ্ণি, কি কেনেকুৱা কি হয় নেজানো, তাৰ কাৰণে ক্ষমা কৰিব যদি কিবা ভুল চুল হয়। ভুলটো থাকিব লাগিব, যথেষ্টখিনি ভুল থাকিব লাগিব ন, আৰু আপোনালোকে মাফ কৰিব আৰু যদি কিবা কিবি ভুল চুল হয়। আৰু তিনিটা আহিছোঁ আৰু এই চাইকেল লৈ, এইডোখন আৰু এইডোখন চাইকেল ৰাইডত আহিছোঁ। ৰ ভাই, হালিকিহাট পালোহি আঠখিলীয়াৰ পৰা আহোঁতে আহোঁতে। ৰাতিপুৱা কেইটা উঠিলা আজি? ইমান ৰাতিপুৱা হাগাম বুটা কৰিলা নে কি বাৰু? ইমান ৰাতিপুৱাই আপোনাক কৈছো এতিয়া, আপুনি কেইটা উঠিল? আপুনি মই গম পাইছো, আপুনি মোৰ 3:30 আপুনি মোলৈ ফোন মাৰি দিছে, মইতো শুই আছিলো, নিতাল দি আছিলো। এতিয়া পিছে ইমান ৰাতিপুৱা উঠি হাগামতাটো কৰিলে নাই বাৰু? সূরজ কি কিরণে আনে দে, আনে দে মেরে মিস, অব চল জানে দে, জানে দে জো ভি বিস, ও জগে তানে পে তানে দে উনকি সুনে না। কিমান কুঁৱলী চব, একো নেদেখি। মই পাৰিম বুলি ভবাই নাছিলোঁ, আজি মনত সাহস লৈ আগবাঢ়ি অহাত মতা পথা পালোহি। আৰু গোলাঘাটলৈ খুব বেছি আৰু 3-4 কিলোমিটাৰ, আৰু এই অ'টোটো আহিব পাৰিলোঁ যে এইখনটো পাৰিমে ন। পানী বৌলালৈ চাপ্লাই হয়।
গোলাঘাট পালোহি। ভাই ৰখা আছে কিবা এটা দিব বলে। হেনা 24 কিলোমিটাৰ আহি আকৌ এনাৰ্জি লৈ ল'ম বুলি ভাবিছোঁ। বহলা বা গোলাঘাট ৰাইট আহি আজি কাক লগ পালোঁ চোক আনন্দ ৰাতিপুৱাই শুই মানে একদম চুচৰাই উঠাই দিছে মোৰ টোপনিত একদম নিচা হৈ আছিলে পূৰা সি মোক ৰাতিপুৱাই উঠাই দিছে একদম তাকো টানি পিনে চুচৰাই পিনে এইবুলি আহি গ'লো বোলে মোক একদম কি ভাবিছোঁ আপোনালোকে চাইকেল লৈ বহুলাৰ পৰা গোলাঘাট আহিছে ইয়াত আকৌ চাইকেল লৈ বহুলাৰ পৰা আহিছে বোলে অনন্ত আমি গোলাঘাট পালোহি ইয়ালৈ চকি ব্ৰাছ মাৰিছে ব্ৰাছ কৰিছে এতিয়া কেনেকুৱা লাগিছে ভাইটি আমাক দেখি কেনেকুৱা লাগিছে হয়নে তুমি যেতিয়া ব্ৰাছ কৰিছা আমি চোৱা গোলাঘাট পালোহি দেখিছা বহুলা পাই আহি মই নাজানো দে মই শুই আছিলো টোপনি অ টোপনি নে আমাৰ দেখি ভাল লাগিছে তেতিয়াহ'লে পূৰা কৈছে বা গোলাঘাট আহোঁতে আহোঁতে এতিয়া টেনপুৰ পালোহি টেনপুৰ গোলাঘাট কলাক্ষেত্ৰৰ ওচৰত থকা ধুনীয়া ৰেষ্টুৰেণ্টখন মানুহে কয় বোলে মোৰ পেটটো ওলাইছে মই বোলে নোৱাৰিম কিন্তু আজি দেখিছোঁ পেটুৱা হ'লোঁ বুলি কি আহিব নোৱাৰিম নে আজিতো পাৰি কোনো নহয় হয় পাৰিবা কিয় নোৱাৰিব তোমালোকে মনটো ভাবিছা যে মই পাৰিম নে নোৱাৰিম পাৰিব বুলি ভাবিছোঁ পাৰিবা কিয় নোৱাৰিম আজি যেতিয়া আহিলোঁ কলাক্ষেত্ৰ পালোঁ সেই ফটো দুখনমান মাৰিব বোলে তাকে ফটো শ্বুট অলপমান কৰি দিওঁ আৰম্ভ কৰোঁ আৰু ফাইনেলি আমি জুবিবাৰী বিল পালোহি টিকেট চিকেট লোৱা হ'ল এতিয়া ব'লা আমি ভাই লোক ইয়াত বনভোজ খাব আহিলেও খাবলৈ আহিব পাৰে জেগাটো কিন্তু বহুত ধুনীয়া আউটষ্টেণ্ডিং প্লেচ এখন ৰেষ্টুৰেণ্ট জুগিবাৰী বিল পালোহি আৰু টিকেট কেইটা কৰিলে বিছ টকা কৰিলে ন কেমেৰা কেমেৰাখন সভা কৰি পোহাৰ ল'ব বুজিছানে বহুদিনৰ সপোন আছিলে যে চাইকেল ৰাইডত জুগিবাৰী বিলৰ পৰা আদি গোলাঘাট গোটেইখন ট্ৰেভেলিং কৰিম বাইচাইকেলত কিন্তু আজি সেই সপোন পূৰা হৈছে বহুত ভাগৰ লাগিছে বিশেষকৈ টিকা শাকেইডাল বহুত বিষাইছে অ'
সকলো বস্তু চালো ভালকে। এতিয়া আমি যাব ওলাইছো, এতিয়া যাওঁ আৰু। বিষখন সৰু সুৰাকে হ'লেও আপোনালোকক দেখালো, ভালকে দেখাব নোৱাৰিলো, তাৰ কাৰণে ক্ষমা কৰিব। সৰু সুৰাকে হ'লেও ৰিভিউ এটা দিলো, এতিয়া আমি দাদা আমি মানে ব্লগ ভিডিঅ' এটা বনাই মানে বহলাৰ পৰা গোলাঘাটলৈ আহি আছোঁ, আপুনি কিবা এটা ক'ব নেকি? তুমি আপুনি আমাৰ আমাৰ চেনেলটোৰ বিষয়ে কিবা এটা কৈ দিয়ক। আমি বহলাৰ পৰা এতিয়া গোলাঘাট চাইকেল ৰাইডত আহিছোঁ, দেখিছা কিমান কষ্ট হৈছে। তাকে এতিয়া সাজিদ আহমেদ ফেমিলি আমাৰ নিউ চেনেল হ'ব এইটো, আৰু আমাৰ চেনেলটোৰ বিষয়ে কিবা ক'বা নেকি? তাকে সবেইটো দেখিছে এইটো বহলাৰ পৰা ইয়ালৈকে কিমান দূৰত মানে চাইকেল ৰাইডিঙত আহিছে, বহুত কষ্ট হয়, তাৰপৰা ইয়ালৈ কিমান টাইম লাগে, কিমান হেৰি লাগে ন। চ' সবে প্লিজ এটা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। প্ৰথম ছাবস্ক্ৰাইব তুমি কৰিব বুলি লেখা থাকিল, অ'কে মই কৰি দিম। থেংক ইউ। মোস্তাক ভাই কেনেকুৱা লাগিছে আজি জাৰ্ণিত গৈ? হয় নাই বা ঘৰত গৈ ভলনি স্পিয়াৰ মাৰি দিম তোমাক। আমাৰ আজি চাইকেল চলাই এক্সপিৰিয়েঞ্চটো কি কৈ দিওঁ তেতিয়াহ'লে আপোনালোকক, বাকী বেলেগ একো কওঁ হেৰি নাপোৱা, কিন্তু পাছ চাইছোঁ কিন্তু বহুত বিষ, বিশেষকৈ পাছৰ হাড়কেইডাল কৈছোঁ ন, অভাৰ বিষ হৈছে, বাকী একো নাই হোৱা, বাকী অকণ অকণ ফুপনটো আহিবই ন, যিমান যি হ'লেও। আমি কছাৰীঘাট পাৰ হৈ এতিয়া কমাৰবন্ধাত সোমাইছোঁ, সিয়া মুখত দেখিছে নহয় মিঠাপান খুৱাই দিলে, লগতে মিঠাপান খাই মেলি আহি আছোঁ আৰু মিঠাই মিঠাকৈ। ফ্ৰীফ্ৰিয়া বতাহ মাৰিছে, একদম ধুনীয়া লাগিছে আৰু পৰিৱেশটো, বহুত ধুনীয়া লাগিছে। আপোনালোকক কমাৰবন্ধা ৰিভিউটো অলপ দেখাই দিছোঁ, চাই লওক। আমাৰ কাৰণে ট্ৰেফিক পইণ্টৰ কাম নাই, ৰেল ছিগনেলৰ কাম নাই, গাঁত গোটৰ কাম নাই, আমি আমাৰ ৰাইড চলি থাকিব, কাৰণ আমি বি এম ডাব্লিউ লৈ আহিছোঁ, এইখন আমাৰ বি এম ডাব্লিউ। আহি আছোঁ, এইকেইডোখৰ যে শিলখিনি দেখিছে, এই টিংকেইটা দেখিছে, ৰাতিপুৱা সময়ত আমি আন্ধাৰ মুধাই আহিলোঁ যে, আন্ধাৰ মুধাই আহোঁতে আমি কেতিয়া ভূত বুলি ভাবিছিলোঁ, বেয়া হ'ব খালোঁ, চানা খাই দিলোঁ, একদম মুখ চুখ পুৰি আছে আৰু। আমি আহোঁতে আহোঁতে ঘৰে পালোঁহি আৰু দুই এক দুই তিনি কিলোমিটাৰমান আছে ঘৰলৈ পাবলৈ, আৰু ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ। তোমালোকে কিবা এটা কৈ দিয়া আৰু আমাৰ চেনেলটোৰ বিষয়ে অলপ কৈ দিয়া। চেনেলটো চবে লাইক শ্বেয়াৰ আৰু কমেণ্ট থাকি দিব, আৰু ছাবস্ক্ৰাইবটো কৰিব নাপাহৰিব। আৰু মোস্তাক সেয়াই আৰু লাইক কমেণ্ট শ্বেয়াৰ আৰু খুব বেছি শ্বেয়াৰ কৰি দিব চেনেল। আৰু ভিডিঅ'টো কেনেকুৱা হৈছে লাইক কমেণ্ট কৰি জনাব, আৰু আন এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ, বাই।